ভাবিছা প্ৰয়োজনক ইয়াতকৈ বেছি বেয়াকৈ ক'ব পাৰিম ঠিক আছে হোষ্টেলত থাকি গুৱাহাটী কলেজত পঢ়িছা নহয় চাউলীয়া টকা নিশ্চয় লাগিবই কিন্তু এটা কথা মনত ৰাখিবা নিতা বন্ধু বান্ধৱীৰ লগত ষ্টেটাছ মেইনটেইন কৰাতকৈ পঢ়া শুনাত ষ্টেটাছ মেইনটেইন কৰিলে জীৱনত কামত আহিব হ'ব হ'ব মোক নীতি শিক্ষা দিয়াৰ প্ৰয়োজন নাই যদি পাৰা মোক টকা 10,000 দিয়া আৰু খোলা খুলি কৰি দিয়া টকা কেনেকৈ উপাৰ্জন কৰিব লাগে তাৰ ওপৰত তুমি বলিয়া হৈছা নেকি বলিয়া হোৱা নাই মই তোমালোকে মোক বলিয়া কৰিব বিচাৰিছা চোৱা নিতা তুমি বৰ কষ্টৰে ডাঙৰ দীঘল হৈছা খেতি পথাৰত ঘূৰি লৈ তুমি স্কুললৈ গৈছা 5-6 কিলোমিটাৰ খোজকাঢ়ি তুমি স্কুলীয়া শিক্ষা লৈছা অভাৱৰ লগত তুমি সৰুৰে পৰা দেখা দেখি গৈছা কিন্তু মাত্ৰ এবছৰ হোষ্টেলত থাকি তুমি ইমান পৰিৱৰ্তন কেনেকৈ হৈছা এই পৰিৱৰ্তনে কিন্তু কিমান বিপদত আনিব গতিকে সময় থাকোঁতে তুমি নিজক অলপ সংশোধন কৰা নিছা তাৰমানে তুমি কি ক'ব বিচাৰিছা মই মোৰ কলেজৰ ফ্ৰেণ্ডছক মোৰ বাৰ্থডে পাৰ্টিটো দিব নালাগে কথাটো তেনেকুৱা নহয় বাৰ্থডে পাৰ্টিটো দিবা কিন্তু আমাৰ নিচিনা মানুহে 10,000 টকা এটা কেনেকৈ যোগাৰ কৰি চোৱাচোন টকা কেনেকৈ খৰচ কৰিব লাগে হোষ্টেলীয়া জীৱনৰ প্ৰতি অভিজ্ঞতাই নথকা মানুহজনে কি গম পাব অৱশ্যে মই হোষ্টেলত থাকি পঢ়া নাছিলোঁ কিন্তু কলেজৰ শিক্ষা লৈছিলোঁ কলেজৰ কিতাপ কথাবিলাক ময়ো জানো ছোৱালী এজনী হোষ্টেলত পঢ়িবলৈ গৈ বাৰ্থডে পাৰ্টিৰ নামত যদি টকা উৰুৱাই থাকে আৰু পাৰ্ক ৰেষ্টুৰেণ্টত যদি ঘূৰি থাকে তেনেহ'লে তেওঁলোকে জীৱনত কি শিক্ষা ল'ব তেওঁলোকৰ জীৱন অন্ধকাৰ হৈ যাব তুমি মোক এই অভিশাপটো দি ভাল কাম নকৰিলা তোমাৰ জীৱনৰ গাড়ীখন এক তেল হোৱা দেখি মই তোমাক অলপ সাৱধান কৰি দিব বিচাৰিছিলোঁ কিন্তু তুমি সেইটো অভিশাপ বুলি কিয় ভাবি নালাগিছা নিজৰ নমঞ্চনী ইমান বেয়াকৈ ক'বলৈ আপোনাৰ অকণমানো বেয়া নালাগে তাইক শুদ্ধ পথলৈ আনিবলৈ দুআষাৰ বেয়াকৈ কোৱাটো মই ভুল কৰা নাই হ'ব তোমালোকে মোক 1 টকা দিব নালাগে আৰু মোৰ প্ৰতি অকণমানো গুৰুত্ব নিদিলেও হ'ব মোৰ জীৱনটো কেনেকৈ গঢ়িব লাগে ডাঙৰ ককাই কৈ গৈছিল তাইৰ প্ৰয়োজনৰ টকাকেইটাই দিব নোৱাৰে হোষ্টেলত ৰাখি পঢ়াবই নালাগিছিল আৰু তুমি কি তাৰ বয়স নহয় তুমি বলবে দাদা মই জানো তুমি নিতাই ভালো করে তুমি ব্যবহার করতে দিও ভাবিও তুমি বলবে দাদা মজা করো वहाँ का जो पीछे लगे तुम वो 2,000 का पता दी तो बाद में वो हमारे पालन करी কিন্তু দাদা এই বউ কলাক তই বুজাই দিবি যে আমাৰ ককাই ভনীয়েকৰ সম্পৰ্কটো বেয়া নকৰে দাদা ৰবা মই তোমাক